আহিছোঁ মুহূৰ্তৰ এক ব্ৰেকিং নিউজলৈ দিল্লীত পঞ্চমটো অপাৰেশ্যন গংগাৰ বিশেষ বিমান দিল্লীত উপস্থিত ইউক্ৰেইনৰ পৰা অহা 249 ভাৰতীয় বুদাপেষ্টৰ পৰা দিল্লীত উপস্থিত বিশেষ বিমানখন ইউক্ৰেইনত আবদ্ধ ভাৰতীয়ক উদ্ধাৰৰ বাবে অভিযান অব্যাহত আছে এইদৰে ইউক্ৰেইনত আবদ্ধ ভাৰতীয়সকলক লৈ চিন্তিত হৈছে মোদী আৰু তাৰ পাছত এয়া দিল্লীত পঞ্চমটো অপাৰেশ্যন গংগাৰ বিশেষ বিমানখন দিল্লীত উপস্থিত হৈছে ইউক্ৰেইনৰ পৰা অহা 249 ভাৰতীয় বুদাপেষ্টৰ পৰা দিল্লীত উপস্থিত হৈছে বিশেষ বিমানখন ইউক্ৰেইনত আবদ্ধ ভাৰতীয়ক উদ্ধাৰৰ বাবে এইদৰে অভিযান অব্যাহত আছে ইউক্ৰেইনত আবদ্ধ ভাৰতীয়সকলক লৈ ইতিমধ্যে চিন্তিত হৈছে মোদী তেওঁ ইতিমধ্যে টুইটযোগে জনাই আছে প্ৰতিটো খবৰ চিন্তিত মোদীয়ে এই উচ্চস্তৰীয় বৈঠকত মিলিত হোৱাৰ খবৰ দিল্লীত পঞ্চমটো অপাৰেশ্যন গংগাৰ বিশেষখন বিমান আহি উপস্থিত হৈছেহি ইউক্ৰেইনৰ পৰা আহিছে 249 ভাৰতীয় বুদাপেষ্টৰ পৰা দিল্লীত উপস্থিত হৈছে বিশেষ বিমানখন আৰু এনেদৰে ইউক্ৰেইনত আবদ্ধ ভাৰতীয়ক উদ্ধাৰৰ বাবে অভিযান আছে অব্যাহত ইউক্ৰেইনত আবদ্ধ ৰঙিয়াৰ এগৰাকী যুৱতী ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰাৰ পিছৰে পৰা ইউক্ৰেইনত আবদ্ধ হৈ আছে উজ হৰ্ট নেশ্যনেল ইউনিভাৰ্চিটিৰ চিকিৎসা বিজ্ঞানৰ ছাত্ৰী তথা ৰঙিয়াৰ যুৱতী মনীষা ৱাহিদ জীৱন ৰক্ষা কৰাৰ উদ্দেশ্যে ঘৰৰ ভিতৰতে নিজকে কেইবাদিন ধৰি আবদ্ধ কৰি ৰাখিছে খাদ্যৰ অভাৱত এসাজ খাই এসাজ লঘোণে থাকিবলৈ বাধ্য হৈছে অসমৰ পৰা যোৱা প্ৰায় 150 ছাত্ৰ ছাত্ৰী ধনৰ সংকটে দেখা দিছে ইউক্ৰেইনত মৰণক শৰণ দি বেংকৰ ATMলৈ টকা বিচাৰি গৈছে বহুলোকে কিন্তু টকা বিচাৰিলেও ATMৰ পৰা লাভ কৰিছে এদিনত 500 টকাৰ পৰা মাত্ৰ 1000 টকা বহু লোকে প্ৰাণৰ মমতাত লঘোণে থাকিবলৈ বাধ্য হৈছে চকুৰ সন্মুখতে বিস্ফোৰণ ঘটি জ্বলি উঠিছে এটা এটা অঞ্চল বিভিন্ন দেশৰ লগতে ভাৰত তথা উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলেও নিজৰ মাতৃভূমিলৈ উভতিব বিচাৰিছে ৰেল ষ্টেচন বিমানবন্দৰত হেতা ওপৰ লাগিছে হাজাৰ হাজাৰ লোকৰ প্ৰাণৰ মমতাত কান্দি কান্দি ঘৰলৈ উভতিব বিচাৰিছে যদিও বিফল হৈছে বহু লোক এই সমস্ত ঘটনা News18 অসম নৰ্থ ইষ্টৰ সাংবাদিক ইনামুল ইছলামৰ আগত ভিডিঅ' কলযোগে বিৱৰি কৈছে ৰঙিয়াৰ যুৱতী মনীষা ৱাহিদে উল্লেখ কৰিব লাগিব বিগত 4 বছৰৰ পৰা মনীষাই অধ্যয়ন কৰি আছে ইউক্ৰেইনত আৰু কি কি ক'লে ইনামুল ইছলামক আমি এই মুহূৰ্তত আগবঢ়াম পৰিৱেশ মানে ইয়াতে বহুত বেছি ভয়ংকৰ হয় বাকী আমাৰ এইপিনে নৰ্মেল আছে মানে নৰ্মেল মানে ইমান নৰ্মেল নহয় বাকী ইয়াতে ইমান কি বল যেনেকুৱা হৈছে সেনেকুৱা অৱস্থা নাই বাকী চিটুৱেশ্যন বেয়াই চলি আছে ইয়াতো চাইলেণ্ট বাজাৰ এতিয়ালৈকে হোৱা নাই আমাৰ চিটিত অহা নাই চাইলেণ্ট বাজাৰ বাকী নটিচ আহিছে যে চাইলেণ্ট বাজিলে এনেকুৱা এনেকুৱা কৰিব লাগিব মানে বিল্ডিঙৰ তলত বা বাংকাৰ থাকে সেনেকুৱা তাৰ তলত যাব লাগিব সেইবিলাক হৈছে বাকী ইয়াতে মানে গোটেই বিল্ডিঙৰ তলে তলে থাকে বাংকাৰ আৰু বাকী ডাঙৰবিলাকতো আছে কাষতে আছে মেইন কথা পইচা অভাৱ হৈছে মানে নোট কেচটো ওলোৱাই নাছিল এটিএমৰ পৰা মানে ষ্টাৰ্ট যুদ্ধ আৰম্ভ হোৱাৰ লগে লগে গোটেই মানুহে নোট লৈ গৈছে কেচ লৈ গৈছে ওলাই কেনে তাৰপিছত এতিয়া যোনবিলাক এব্ৰড এটিএম কাৰ্ড হয় সেইবিলাকৰ পৰা আমি ওলাবই পৰা নাই পইচা মানে পুৰা লিমিট কৰি দিছে যে এটা দিনত এবাৰহে 1000 ওলাব খোৱা লোৱা মানে পইচাই নাই সেইকাৰণে আগতে আনি থৈ দিছিলোঁ যিখিনি আছে সেনেকৈ মিলাই কিনে খাই আছোঁ আৰু চবেই লগ লাগি মানে অসম চৰকাৰত মানে এইখিনিয়ে যিখিনি ষ্টুডেণ্ট মানে ইয়াত ষ্টক হৈ আছে যিখিনি বিপদত পৰি আছে সেইখিনিক মানে গুৰুত্ব দিয়া যায় যাতে সেইখিনি যেনেকৈ তেনেকৈ ইয়াৰ পৰা ওলাই দিওঁ